এটা ঘটনা যোৱা ৰাতি 1:30 যিটো ঘটনা ভাবিব নোৱাৰা ঘটনা সেইটো মই কাৰ্বি আংলং অটোনমাস কাউন্সিল তৰফৰ পৰা মই নিন্দা কৰিছোঁ যে এজন ছোৱালী আৰু তেওঁ ভনীয়েক দুজন আছে ভাড়াঘৰ আছে ৰাতি এজন মানুহ আহি আৰু এজনটো বাহিৰতে আছে দুজন মানুহ আহি ডাইৰেক্ট ঘৰৰ ভিতৰত সোমাই মুখত গুলি মাৰি শেষ ত্যাগ কৰে গতিকে মাৰ্ডাৰ কৰি থৈ গৈছে তাৰ কাৰণে মই কাৰ্বি আংলং অটোনমাস কাউন্সিল তৰফৰ পৰা বা কাৰ্বি আংলং ৰাইজৰ মই নিন্দা কৰিছোঁ যাতে এনেধৰণৰ ঘটনা যাতে ভৱিষ্যত নহয় মই এনেই শুনিছোঁ আগতে এই ছোৱালীজনীয়ে বিয়া কৰা হৈছে বিয়া হৈ আগত উগ্ৰপন্থীৰ লগতে তেওঁ বিয়া হোৱা কিন্তু সেই উগ্ৰপন্থীৰ লগত তেওঁ ডাইভৰ্চ কৰা হৈছে ডাইভৰ্চ কৰাৰ পিছত তেওঁ অকলে থাকে আৰু লগতে ইয়াৰ ছোৱালীবিলাক দুজন ভাড়াঘৰ আছে পঢ়ি ছোৱালীবিলাকে পঢ়ি আছে ৰাতি আহি কোনে মাৰি থৈ গৈছে সেইটো আজি তাৰিখলৈকে কোনেও গম পোৱা নাই মই এছ পিক ক'লোঁ আৰু লগতে ইয়াত থানা মই ইনফৰ্মেশ্যন দিছোঁ ৰাতিৰ ভিতৰতে মই দিয়া হৈছে ৰাতিতে মই খবৰ পাইছিলোঁ আৰু লগে লগে মই এছ পিক এইখিনি যাতে ইনকোৱাৰী কৰি পেলাই যাতে যদি পায় তাক শাস্তি দিব লাগিব কেপিটেল পানিছমেণ্ট কৰিব লাগিব তেওঁ চিৰদিনৰ কাৰণে জেলত থ'ব লাগে বুলি মই ডিমাণ্ড কৰিছোঁ যাতে এনেধৰণৰ ঘটনা কাৰ্বি আংলঙৰ ৱেষ্ট কাৰ্বি আংলঙৰ আৰু ডিমাহাচাও যাতে অসমতে নহয় তাৰ কাৰণে মই ৰাইজক অনুৰোধ কৰিছোঁ এইটো ভাবিব নোৱাৰা যিটো ঘটনা কাৰণ আপোনালোকে জানে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া চেষ্টাৰ ফলত অমিত শ্বাহ ডাঙৰীয়া লগত শান্তি চুক্তি কৰা হৈছে কেন্দ্ৰ মন্ত্ৰী গৃহমন্ত্ৰীৰ লগত শান্তি চুক্তি কৰা হৈছে শান্তি চুক্তি কৰাৰ লগে লগে কাৰ্বি আংলঙৰ উগ্ৰপন্থীটো শেষ হৈ গৈছে কিন্তু আজি যিটো ঘটনা যোৱা ৰাতি যিটো ঘটনা হৈছে যিটো ভাবিব নোৱাৰা ঘটনা গতিকে সেই ঘটনা যাতে ভৱিষ্যত নহয় আৰু যিমান পাৰোঁ মই চেষ্টা কৰিম ৰাইজৰ লগত মই অৱগত কৰি ৰাইজৰ লগত মই তেওঁলোকৰ লগতো মই আলোচনা কৰিম আৰু বুজাম যাতে এনেধৰণৰ মানুহ যদি আছে যে আমাক যাতে ইনফৰ্মেশ্যন দিয়ে খবৰটো দিয়ে আমি লগে লগে প্ৰশাসনত আমি চমজাই দিব পাৰে বা থানা ইনফৰ্মেশ্যন দি তেওঁলোকৰ এৰেষ্ট কৰিব পাৰে তাৰ কাৰণে আমি চেষ্টা কৰিম।